হেল্ল' বন্ধুসকল, ইংলেণ্ডৰ ৰাজধানী লণ্ডন আৰু এই নামটো নুশুনাটো এতিয়া কোনেও নাই। ইয়াৰ উপৰি আপোনালোকে বহুতো এনে অসমীয়া লোককো দেখা পায় যিসকলে ইংলেণ্ড আৰু লণ্ডনৰ পৰা আমাৰ বাবে ব্লগিং ভিডিঅ' বনাই আছে, যেনে মিছা আৰু পলাছ। আৰু এওঁলোকৰ চেনেলৰ জৰিয়তে আমি ইংলেণ্ডৰ মানুহৰ ডেইলি লাইফসমূহ দেখা পাওঁ। কিন্তু লণ্ডনৰ কিছু এনে কথাও আছে যিবোৰ আজিলৈকে আমি গমেই নাপালোঁ। বাৰু আপোনালোকে জানেনে লণ্ডনত একঠাৰ মাটিৰ দাম কিমান হ'ব পাৰে? ইয়াৰ উপৰি লণ্ডনত কিমান শতাংশ ভাৰতীয় লোক আছে? ইয়াৰ উপৰি কিছু এনেকুৱা কথা যিবোৰ শুনিতো আপোনালোক একেবাৰে আচৰিত হৈ পৰিব। তেন্তে বলক ভিডিঅ'টোৰ ফালে বেছি পলম নকৰি এতিয়াই আগবাঢ়ো। চ' বন্ধুসকল, আজি আমি কথা পাতি আছোঁ আমাৰ এই বিশ্বখনৰ আটাইতকৈ বিখ্যাত চহৰ লণ্ডনৰ বিষয়ে। এই লণ্ডন চহৰখনতে আপোনালোকে এই বিশ্বৰ প্ৰত্যেককেইখন দেশৰে নাগৰিকক লগ পাব। এই গোটেই বিশ্বখনৰে লণ্ডনে একমাত্ৰ এখন চহৰ য'ত এতিয়ালৈকে তিনিবাৰকৈ অলিম্পিক খেলখন অনুষ্ঠিত কৰা হৈছে। প্ৰথমটো কথা হ'ল যে এই চহৰখনৰ আচল নামটো। এতিয়া আপোনালোকে ভাবি আছে যে আচল নামটোতো আমি গমেই পাওঁ, লণ্ডন। কিন্তু ইয়াৰে আচল নামটো হ'ল গ্ৰেট লণ্ডন চিটি। আৰু এইটো কথাটো তাৰে নিবাসী হয়তো গম নাপায়, নহয় এনেকুৱাটো হ'ব নোৱাৰে। তেন্তে কৈ দিওঁ যে সঁচাকৈ লণ্ডন নামেৰে আমাৰ এই বিশ্বখনতে প্ৰায় বহুতকেইখন ঠাই আছে, যেনে USA অৰ্থাৎ আমেৰিকাতে প্ৰায় 7-8খনমান ঠাই লণ্ডন নামাকৰণ কৰা হৈছে। ইয়াৰ উপৰি ফ্ৰান্সৰো এখন চহৰ আছে লণ্ডন, লগতে কানাডাৰো এখন ঠাইৰ নাম হ'ল লণ্ডন। আৰু এই কথাটো হয়তো লণ্ডনৰ বহুতো লোকেও গম নাপায়। এই লণ্ডন চহৰখনতে প্ৰায় 90 লাখতকৈও বেছি লোক এতিয়া বসবাস কৰি আছে। ইয়াৰ উপৰি আপোনালোকে শুনি আচৰিত হ'ব যে এই চহৰখনতে প্ৰায় 145খন দেশৰ নাগৰিকে আহি বসবাস কৰি আছে। কিন্তু আপোনালোকে এয়া গম পাইনে যে গোটেই পৃথিৱীখনতে কিমানকেইখন দেশ আছে? নিশ্চয় কমেণ্ট কৰিব। 145খনতকৈও অধিক দেশৰ লোক ইয়াত থকাৰ বাবে ইয়াত আপোনালোকে প্ৰায় 300তকৈও অধিক ভাষা শুনিবলৈ পাব। আৰু গোটেই বিশ্বৰ চহৰৰ লোকসকলে কোৱাৰ দৰে লণ্ডনৰ চহৰৰ লোকসকলেও এয়াও কয় যে এই চহৰখনতে আটাইতকৈ ধুনীয়া ছোৱালী আপোনালোকে দেখিবলৈ পাব। কিন্তু এটা ছাৰ্ভে অনুসৰি এইটো গম পোৱা গৈছে যে আমাৰ এই গোটেই পৃথিৱীখনৰ আটাইতকৈ ধুনীয়া ছোৱালীবোৰ লণ্ডনতে গৈ বসবাস কৰে। আৰু আটাইতকৈ ধনী চহৰৰ তালিকাত এই চহৰখনক ষষ্ঠ স্থানত ৰখা হৈছে। আৰু সেইবাবে এই চহৰখনত মাটি লোৱাটো একেবাৰে সহজ কথা নহয়, ক'ব পাৰে যে অসম্ভৱ কথা, কিয়নো ইয়াত সকলো মাটি ইতিমধ্যে কিনি থোৱা হৈছে। আৰু সেইবাবে ইয়াত মাটিৰ দাম বহুত বেছি। ইয়াত পাৰ স্কুৱেৰ মিটাৰ মাটি কিনিবলৈ হ'লে আপোনালোকে 1225 ইউৰো দিব লাগিব, অৰ্থাৎ প্ৰায় 1,00,000 টকা। আৰু এতিয়া আপোনালোকে নিজে গণনা কৰি ল'ব পাৰে যে 1 কঠা মাটি কিনিবলৈ হ'লে তাত আপোনালোকে কিমান টকা দিব লাগিব। আৰু সেইবাবে এয়া কোৱা হয় যে তাত যিসকল লোকে ঘৰবোৰ কিনিছে সিহঁতে বহু বছৰ আগতে এই ঘৰবোৰ কিনি থৈছিলে। বন্ধুসকল, আপোনালোকে এয়া গম পায়নে যে লণ্ডনৰে এনেকুৱা এখন ঠাই আছে য'ত প্ৰায় 39% ভাৰতীয় লোকেই থাকে? আৰু সেইবাবে সেই ঠাইখনক মিনি ইণ্ডিয়া বুলিও কোৱা হয়। আচলতে সেই ঠাইখনৰ মুঠ জনসংখ্যাৰ প্ৰায় 39% লোককে আপোনালোকে ভাৰতীয় দেখা পাব। সেই ঠাইখনৰ আচল নামটো আছিলে ৱেষ্ট লণ্ডন। আপোনালোকে এয়া শুনি আচৰিত হ'ব যে 1891চনতে লণ্ডনতো ফ্ৰান্সৰ আইফেল টাৱাৰৰ দৰে এটা বিল্ডিং বনোৱাৰ কাম আৰম্ভ কৰা হৈছিলে, কিন্তু 1907চনলৈ সেই কামটোক বন্ধ কৰা হ'ল। এতিয়াও ভাবি আছে যে কিয়? তেন্তে কৈ দিওঁ যে ইংলেণ্ডৰ প্ৰশাসনে ভাবিলে যে সিহঁতে আইফেল টাৱাৰৰ দৰে বিল্ডিং কেতিয়াও বনাব নোৱাৰিব, আৰু সেইবাবে তেতিয়াই সেই কামটো বন্ধ কৰা হৈছিলে। কিন্তু বহুতো লোকে পিছলৈ ক'লে যে সেই অট্টালিকাটো কাম চলি থাকিব লাগিছিলে, কিন্তু সেই অট্টালিকাটো ইংলেণ্ড বা লণ্ডনৰ আটাইতকৈ ওখ অট্টালিকা হ'ল হয়। হয়তো আপোনালোকে বহুতে শুনা পাইছে যে লণ্ডনত বহুত বৰষুণ হয়, বা শুনা নাপাবও পাৰে, কিন্তু প্ৰত্যেক বছৰে লণ্ডনৰ নিউজ ৰিপৰ্টাৰৰ পৰা নিউজ আহে যে এইবাৰ বহুত বৰষুণ হ'ব, কিন্তু কোনো বাৰু ইমান বেছি বৰষুণ নহয়। এই চহৰখনৰ তুলনাত মায়ামি, ৰোম আৰু ছিডনীতে বেছি বৰষুণ হয়। আপোনালোকে এয়া শুনিতো আচৰিত হ'বই যে প্ৰায় 100 বছৰ হৈ গ'ল, কিন্তু লণ্ডনৰ যিটো ট্ৰেফিক ব্যৱস্থা সেইটো একেই আছে। ক'ব পাৰে যে যিদৰে 100 বছৰ আগতে ট্ৰেফিক জাম লাগিছিলে, ঠিক তেনেকৈ আজিও লণ্ডনত আপোনালোকে ট্ৰেফিক জাম দেখিবলৈ পাব। আৰু সেইবাবে ইয়াত থকা গাড়ীবোৰত টপ স্পীডে হ'ল প্ৰায় 15 কিলোমিটাৰ পাৰ আৱাৰ। আৰু সেইবাবে তাত আপোনালোকে বেছি লোকক খোজকঢ়াই দেখা পাব, কিন্তু তথাপিও তাত ট্ৰেফিক জাম এতিয়াও লাগি আছে, কিয়নো তাত বহুতো মানুহে গাড়ীয়ে পচন্দ কৰে, কিয়নো বহুতো মানুহে অফিচলৈ যাবলগীয়া হয়, বহুতো বেলেগ বেলেগ কামো আছে, আৰু সেইবোৰৰ বাবে তেওঁলোকে গাড়ী ব্যৱহাৰ কৰিবলগীয়াই হয়। বাৰু বন্ধুসকল, আপোনালোকে এয়া ক'ব পাৰিবনে যে লণ্ডনত কিমানকেইখন ভাৰতীয় ৰেষ্টুৰাঁ আছে? কেতিয়াহ'লে কৈ দিওঁ যে আমাৰ মুম্বাইতো যিমানকেইখন ৰেষ্টুৰাঁ নাই, তাতকৈ বেছি লণ্ডনতে আমাৰ ভাৰতীয় ৰেষ্টুৰেণ্ট আছে। আৰু সেইবাবে যদিহে আপোনালোকে লণ্ডনলৈ যায়, তেতিয়াহ'লে এখন হ'লেও ভাৰতীয় ৰেষ্টুৰাঁ আপোনালোকে দেখিবলৈ পাব। বন্ধুসকল, আপোনালোকে জানি আচৰিত হ'ব যে UN অৰ্থাৎ ইউনাইটেড নেশ্যনে লণ্ডন চহৰখনত এখন জংঘল বুলিও কৈছে, কিয়নো এই চহৰখনত আপোনালোকে বহুত গছ গছনি দেখা পাব। বাৰু বন্ধুসকল, আপোনালোকে কোনখন জিলাৰ পৰা এই ভিডিঅ'টি এতিয়ালৈকে চাই আছে নিশ্চয় কমেণ্ট কৰিব নাপাহৰিব। পাৰিলে সেই জিলাবোৰৰো মই কিছুমান নজনা কথা আপোনালোকলৈ শ্বেয়াৰ কৰিম।
হয়তো আজিলৈকে আপোনালোকে এয়া গমেই নাপায় যে ছেকেণ্ড ৱৰ্ল্ড ৱাৰ অৰ্থাৎ দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত লণ্ডনত জুৰ অৰ্থাৎ চিৰিয়াখানাত যিবোৰ জীৱ জন্তু আছিল সেইবোৰক মাৰি পেলোৱা হৈছিলে। তেতিয়া ভাবিছে যে এনেকুৱা কিয়, তেতিয়াহ'লে ইয়াৰ এটা কাৰণ আছিলে। আচলতে লণ্ডন আৰু ইংলেণ্ডৰ প্ৰশাসনে এয়া ভাবিছিলে যে যদিহে যুদ্ধত সকলো লোকৰ মৃত্যু হয় আৰু কিছু লোক বাচি যায় তেতিয়াহ'লে এই চিৰিয়াখানাৰ পৰা বহুতো জন্তু হয়তো বাহিৰলৈ ওলাই আহিব। তেতিয়া যিসকল লোক এতিয়াও জীয়াই আছে সেইসকল লোকক সেই জন্তুবোৰে হয়তো মাৰি পেলাব আৰু সেইবাবে লণ্ডনৰ চিৰিয়াখানাৰ সকলোবোৰ জন্তুক মাৰি পেলোৱা হৈছিলে। বন্ধুসকল, যেতিয়াই লণ্ডন চহৰৰ আপোনালোকৰ পিকচাৰ বা এখন ইমেজ দেখুওৱা হয় তেতিয়াহ'লে হয়তো এই ঠাইখনত আপোনালোকে নিশ্চয় দেখাই পাইছে বা আপোনালোকে নিজে গুগলত যদি লণ্ডন বুলি চাৰ্চ কৰে তেতিয়াহ'লে এই ঠাইখনক আপোনালোকে নিশ্চয় দেখা পায়। বাৰু আপোনালোকে জানেনে এই ঠাইখনৰ নামটো কি? এই ঠাইখনৰ নাম হ'ল বেন টাৱাৰ। কিন্তু আপোনালোকে এয়া গম পায়নে যে এই টাৱাৰ বেন টাৱাৰ নহয়, ব্ৰঞ্জ ক্লক টাৱাৰহে আছিলে। কিন্তু এই ক্লক টাৱাৰৰ যিটো ক্লক অৰ্থাৎ ঘড়ী আছে সেই ঘড়ীটোৰ নাম আছিলে বিগ বেন। কিন্তু মানুহে সেই ঘড়ীটোৰ নাম কওঁতে কওঁতে সেই টাৱাৰটোৰ নাম হৈ পৰিল বেন টাৱাৰ। চ' বন্ধুসকল, এইখিনি আছিলে। যদি এনেকৈ আৰু নজনা কথা জানিবলৈ আপোনালোকে ইয়াত ক্লিক কৰিব পাৰে অথবা এই ভিডিঅ'টি আপোনালোকে চাব পাৰে। ধন্যবাদ।